অসমৰ এছআই চাকৰি নামৰ 4 লাখ বিচাৰ বিভিন্ন জনক ফোন কৰা মূল অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে লক্ষীমপুৰ আৰক্ষীৰ জালত আজাদৰ ৰাজখোৱা গাঁৱৰ মনোজ তামুলী ধৃত লোকজনৰ অডিঅ' ব্যাপকভাৱে প্ৰচাৰ হৈছে ছ'চিয়েল মিডিয়াত ধৃত মনোজে বহুকেইজন চাকৰি প্ৰত্যাশীক ফোন কৰিছিল মনোজৰ সৈতে জড়িত হৈ আছে তেজপুৰৰ এটা বৃহৎ প্ৰবঞ্চক চক্ৰ ধৃত মনোজ তামুলীক জেৰা অব্যাহত ৰাখিছে লক্ষীমপুৰ আৰক্ষীয়ে তদন্তত বৃহৎ কুচক্ৰ জালত পৰা সম্ভাৱনা আছে ইয়াৰ পূৰ্বেও জালিয়াতিৰ অভিযোগত কাৰাবাস খাটিছিল মনোজ তামুলীয়ে দুশ্চিন্তা এৰি এছআই পদৰ প্ৰাৰ্থীসকলক পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ আহ্বান আৰক্ষী ডিজি ছাৰৰ নিৰ্দেশনত আমি তদন্ত আৰম্ভ কৰিলোঁ আৰু আজি আমি এইটো আজাদ পানীগাঁৱৰ পৰা সেইটো মনোজ তামুলী বুলি এইটো মানুহজনক ধৰা হ'ল আৰু সেইটোৰ পজিশ্যনত আমি মোবাইল লেপটপ আৰু সেইটো বেংক পাছবুক সেইটো চিজ কৰিছোঁ আৰু সেই মানুহ কনফিউজ কৰিছে কি এইটো যিটো অডিঅ' আছে সেইটো নিজৰ আছে আৰু সেইটো কৈছে স্বীকাৰ কৰিছে সেইটো অডিঅ'ৰ কথা কিন্তু এতিয়ালৈকে কোনো এনেকুৱা সিহঁতৰ লগত কোনো এইটো নাই ৰিক্ৰুটমেণ্ট বৰ্ডৰ কোনো এইটো সম্পৰ্ক নাই কমপ্লিটলি ফেয়াৰ আৰু ট্ৰান্সপেৰেণ্ট মেনাৰত আমাৰ ৰিক্ৰুটমেণ্ট চলি আছে আৰু এনেকুৱা এইটো যিটো ফ্ৰড এই বেচিকলি ফ্ৰড আগত এইটো এনেকুৱা ফ্ৰড কেছত তেজপুৰত ধৰা হ'ল সিহঁতৰ লগত আৰু একজন একজন দুজন হ'ব পাৰে তেজপুৰৰ মানুহ কোনো আছে আনন্দ শৰ্মা বুলি কোনো আছে আৰু ইয়াতে আমাৰ লখিমপুৰত আছে কোনো এইটো তদন্ত হৈছে বাৰু পুনৰ সময় হৈছে টিভি ৰ